As it was an repair, right? Joe Logan of Hartbor, Horbin, Panda Brakebot, Hobart, Zuguto, who said, Potak to Hobart and Potom Hobartu. Lak, lak, Moil, Dangor, Kohana, Himon, Tobiso, Horma, Sarkar. Kyonu, Atmohoi, Gutor Hode Zurito. O Homer, lak, lak, Moil, Brihot, Asoni, O Hom Sarkar. Mukomode, Mohila, Udomita, Asoni, Aram Bokorise. Himon, Tobiso, Homer, Oti Haki, Danto, E Mohutot. Aru. আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাই এই আঁচনি সাঙুৰি ল'ব বুলি উল্লেখ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ বাবে মহিলাসকলে কৰিব লাগিব মাত্ৰ তিনিটা কাম আৰু প্ৰথম পৰ্যায়ত মহিলাসকলক প্ৰস্তুত কৰিব লাগিব বিজনেছ প্লেন আৰু প্ৰথম বছৰতে মহিলাসকলক পৰা বেংক একাউণ্টত 10,000 কোটি টকা প্ৰদান কৰিব হিমন্ত বিশ্ব শর্মাই এই আঁচনিৰ জৰিয়তে আৰু ইতিমধ্যে এই যি আঁচনি উদ্যমিতা আঁচনি এই আঁচনিত আপুনি আবেদন কৰিব লাগিব আৰু 39 লাখ মহিলাৰ প্ৰথম বছৰত 10,000 কোটি টকা প্ৰদান কৰিব অসম চৰকাৰে দ্বিতীয়টো খবৰ লাখ লাখ ৰেচন কাৰ্ড হিৰাধিকাৰীলৈ ডাঙৰ সিদ্ধান্ত ৰেচন কাৰ্ড আছে নেকি আপোনাৰ ৰেচন কাৰ্ড লাভ কৰা হিৰাধিকাৰীলৈ চৰকাৰৰ বৃহৎ ডাঙৰ সিদ্ধান্ত অসমবাসীলৈ ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰীৰ ৰেচন কাৰ্ড থকা প্ৰতিজন পৰিয়ালক দিয়া হ'ব অৰুণোদয় আঁচনি ধন এতিয়া যিহেতু সাধাৰণ জনতাৰ পৰা চৰকাৰী চাকৰিয়াললৈকে ৰেচন কাৰ্ড লাভ কৰিব আগন্তুক 2-3 বছৰৰ ভিতৰত এই আঁচনি ধন লাভ কৰিব হিতাধিকাৰীসকলে অসমৰ প্ৰতিগৰাকী ব্যক্তিয়ে ৰেচন কাৰ্ড দিয়াৰ পণ লৈছে হিমন্ত বিশ্ব শর্মা চৰকাৰে অৱসৰপ্ৰাপ্ত কৰ্মচাৰীলৈকে পাব ৰেচন কাৰ্ড এই ঘোষণা মুখ্যমন্ত্ৰীৰ আৰু ইতিমধ্যে 12 জানুৱাৰীৰ পৰা এই মধ্যবিত্ত পৰিয়ালে ৰেচন কাৰ্ড দিয়া কাম আৰম্ভ কৰিছে পূৰ্বে বছৰি 2 লাখ টকা উপাৰ্জন কৰা ব্যক্তিয়ে ৰেচন কাৰ্ড লাভ কৰিছিল কিন্তু এতিয়া বছৰি 4 লাখ টকাও যদি আপুনি উপাৰ্জন কৰে আপুনি ৰেচন কাৰ্ড লাভ কৰিবলৈ সক্ষম হ'ব মাহিলী 30,000 টকা উপাৰ্জন কৰা চৰকাৰী চাকৰিয়ালেও দৰ এতিয়া ৰেচন কাৰ্ড লাভ কৰিব ৰেচন কাৰ্ড থকা ব্যক্তিয়ে উজ্বলা যোজনাৰ অধীনত থকা চিলিণ্ডাৰ লাভ কৰিব বুলি ঘোষণা কৰিছে এই মুহূৰ্তত চৰকাৰে আৰু ইমানেই নহয় ৰেচন কাৰ্ড থকা ব্যক্তিয়ে প্ৰতি মাহে লাভ কৰিব 5 কেজি পৰ্যন্ত চাউল আৰু ৰেচন কাৰ্ড থাকিলে আয়ুষ্মান কাৰ্ডো লাভ কৰিব হিতাধিকাৰীসকলে পাছৰ খবৰ এতিয়া সমগ্ৰ ভাৰতবৰ্ষত বিজেপিৰ অৱস্থা এতিয়া কাহি লৈছে ইখনৰ পিছত সিখন ৰাজ্যত দুই এখনৰ বাদে সকলো ৰাজ্যত এতিয়া বিজেপিৰ অৱস্থা কাহি আৰু ইতিমধ্যে ইয়াত কৈছে মই গেৰাণ্টি দিছোঁ এতিয়া 24ত বিজেপিক পৰাস্ত কৰিবি সন্মুখত লোকসভা নিৰ্বাচন আৰু তাৰ প্ৰাক্ষণতে এতিয়া ৰাহুল গান্ধীৰ গেৰাণ্টি আহি পৰিছে কিয়নো মই গেৰাণ্টি দিছোঁ 2024ত বিজেপিক পৰাস্ত কৰিমে মই গেৰাণ্টি দিছোঁ বুলি উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে বিজেপিক আপোনালোকে চালে এবাৰ কংগ্ৰেছক চাওক কিয়নো স্পষ্ট কৰি দিছে ৰাহুল গান্ধীয়ে আৰু চাওক এতিয়া দক্ষিণ ভাৰতৰ বিভিন্ন ৰাজ্যত এতিয়া বিজেপিৰ অৱস্থা কোনো জিৰ' হৈছে শূন্য আৰু তাৰ মাজতে ৰাহুল গান্ধীয়ে নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান জনাইছে এই শুভেচ্ছত যি লোকসভা নিৰ্বাচন এই নিৰ্বাচনত নৰেন্দ্ৰ মোদী গাড়ী উফৰাই পেলৰ প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে আৰু এতিয়া 24ত বিজেপিক পৰাস্ত কৰিব বুলি গেৰাণ্টি দিলে ৰাহুল গান্ধীয়ে কংগ্ৰেছ দল এটা বিচাৰধাৰা বুলি উল্লেখ কৰিছে কংগ্ৰেছ দল কেৱল ৰাজনৈতিক দল নহয় ৰাজনৈতিক কংগ্ৰেছ দল দেশবাসীৰ হৃদয়ে হৃদয়ে আছে বুলি উল্লেখ কৰিছে আৰু লগতে ৰাহুল গান্ধীয়ে কয় মই গেৰাণ্টি দিছোঁ এইবাৰ 24ত এতিয়া লোকসভা নিৰ্বাচনত বিজেপিক ভাৰতৰ পৰা পৰাস্ত কৰিম আৰু ভাৰতত বিজেপি শূন্য কৰি তুলিব পাছৰ খবৰ অসম চৰকাৰ কৰ্মচাৰীসকলৰ নতুন বছৰৰ ধামাকা ঘোষণা হিমন্ত বিশ্ব শর্মাৰ আকৌ বাহিৰৰ ৰাজ্যিক কৰ্মচাৰী দৰমহা দিয়ে ৰাজ্য চৰকাৰৰ অধীনত কৰ্মৰত চৰকাৰী চাকৰিয়ালৰ বাহিৰৰ দৰমহা ৰাজ্য চৰকাৰে অতিৰিক্ত 3% ডিএ ডিআৰ বিডিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ ফলত সকলো চৰকাৰী কৰ্মচাৰী ফেমিলি পেঞ্চনাৰ পেঞ্চনৰ পৰা আৰম্ভ কৰি ৰেগুলাৰ কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি সকলো লাভান্বিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ কেবিনেট বৈঠকত এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু কৰ্মচাৰী ডিএ ডিআৰ ইয়াৰ আগত কেন্দ্ৰীয় চৰকাৰে বিধি কৰিছিল আৰু তাৰ পিছতে আমাৰ ৰাজ্যিক কৰ্মচাৰীসকলৰ আশা কৰি আছিল আৰু এইবাৰ ৰাজ্যিক কৰ্মচাৰীসকলৰো দৰমহা বৃদ্ধি কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই পাছৰ খবৰ সাৱধানবাণী দিছে কিয়নো সন্মুখত মাঘ বিহু আৰু উত্তৰ পূবত প্ৰচণ্ড কুঁৱলী আৰু বৰষুণৰ সতৰ্কণী ভাৰতীয় বতৰ বিজ্ঞানৰ আগন্তুক 15 জানুৱাৰীলৈকে ৰাজ্যত প্ৰচণ্ড শীত হ'ব আপুনি যদি গাড়ী লৈ ক'ৰবাত যাম বুলি ভাবিছে 10 বাৰ হ'ব কিন্তু প্ৰচণ্ড ঘন কুঁৱলী আৰু বৰষুণৰ সম্ভাৱনা জাৰি কৰিছে বতৰ বিজ্ঞানে হাড় কঁপোৱা জানে কঁপাব ৰাজ্যবাসীক মাঘ বিহুৰ প্ৰাক্ষণত আগন্তুক 15 জানুৱাৰীলৈকে সতৰ্কবাণী জাৰি কৰিছে হাই এলাৰ্ট সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল অসমত হঠাৎ আচৰিত ধৰণে সলনি হৈছে এতিয়া বতৰ ভয়ানক ৰূপত বতৰে সলনি কৰিছে অকস্মাত আৰু শ্বিলঙতকৈও নিম্নমান হৈছে তাপমাত্ৰা এতিয়া অসমত অতি নিম্নমান তাপমাত্ৰা হৈছে আৰু সৰ্বনিম্ন
6 ডিগ্রী লৈকে নামিছে ইডিয়া রাজ্যত তাপমাত্রা অতি ভয়ানক কথা এই মুহূর্তৰ এটা সতর্কবাণী আপুনি কৰবা যাম বুলি গুলালে ভাবি চিন 10 বাৰ ভাবি লব কাৰণ অতি বৰষুণৰ সম্ভাৱনা জাৰি কৰিছে পাছৰ খবৰ নতুন ভাইৰাছে এটা সৃষ্টি কৰিছে আতংক সমগ্র ভাৰতবৰ্ষ লগে অসমৰ সময়ছে এই ভাইৰাছ সকলো এতিয়া বন্ধ কৰি দিছে বহু জায়গাত চৰকাৰী কাৰ্যালয়ৰ পৰা বিদ্যালয় আৰম্ভ কৰি সকলো প্ৰচণ্ড হিটৰ মাজতে কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1 ৰ সন্তাক সৃষ্টি কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে ভয়ংকৰ তথ্য প্ৰকাশ কৰিছে দেশত 24 ঘণ্টাত 514 জনতকৈ অধিক পোৱা আক্ৰান্ত হৈছে আৰু বহু লোক মৃত্যুমুখত পৰিছে মহাৰাষ্ট্ৰতে সৰ্বাধিক লোক আক্ৰান্ত হৈছে বহু জায়গাত বিদ্যালয় পৰ্যন্ত বন্ধ কৰিছে বৰ্তমান পৰ্যন্ত আজি পৰা আক্ৰান্ত হৈছে 250 জন আৰু 11 জানুৱাৰীলৈকে ৰাজ্যত ইতিমধ্যে JN.1 ত আক্ৰান্ত হৈ মুঠ 827 গৰাকী কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ এতিয়া ইতিমধ্যে বহু লোকৰ মৃত্যু ঘটা পোহৰলৈ আহিছে দ্ৰুতগতিত বিয়পিছে এই চিন্তিত হৈ পৰিছে সকলো কোভিডৰ তৃতীয়টো ঢৌ JN.1 অধিক শক্তিশালী বুলি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এতিয়া দাবী কৰিছে কোভিডৰ পূৰ্ববিধি মানি চলিবলৈ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে সতৰ্কবাণী দিছে দেশবাসীলৈ পাছৰ খবৰ মোদী চৰকাৰে এটা ডাঙৰ সুবিধা দিছে আপোনাৰ কন্যা সন্তান আছে নেকি দিব লাখে লাখে টকা 10 বছৰত ভৰি নিদিয়াৰ পূৰ্বে কন্যাৰ নামত জমা কৰক মাত্ৰ কেইটামান ধন চৰকাৰে দিব লাখ লাখ টকা ধন জমা কৰোঁতে 21 বছৰৰ পিছত সুদে মূলে 64 লাখ টকা পাব কেন্দ্ৰীয় চৰকাৰ অৰ্থাৎ মোদী চৰকাৰৰ ফালৰ পৰা আৰু মেচিউৰিটি সময় হোৱাৰ লগে লগে লাভ কৰিব এই 64 লাখ টকা সুকন্যা সমৃদ্ধি আঁচনিৰ অধীনত ধন জমা কৰিব লাগিব সন্তানৰ নামত ধন 6.7% সুদ দিব চৰকাৰে আপোনাৰ ছোৱালী 21 বছৰ বয়স হ'ল সম্পূৰ্ণ হ'লে এই ধন লাভ কৰিব আৰু 21 বছৰ বয়সত যদি 25 টকাকৈ জমা থয় বা 50 টকা 100 টকাকৈ জমা থয় 22 লাখ টকা আৰু ইয়াৰ পিছত আপুনি সুদ লাভ কৰি সহ 41,29,634 টকা লাভ কৰিব কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা আন এটা ডাঙৰ সুবিধা খবৰ লৈ আহিছোঁ কিয়নো চৰকাৰে দিব ই ৰিক্সা আৰু চিলাই মেচিন আপুনি মাত্ৰ আবেদন কৰক পঞ্চম শ্ৰেণী উত্তীৰ্ণ হ'লেই হৈছে আপুনি আপোনাক চৰকাৰে দিব এতিয়া ই ৰিক্সা আৰু চিলাই মেচিন চৰকাৰে প্ৰদান কৰিব বিনামূলীয়া চিলাই মেচিন পঞ্চম শ্ৰেণী উত্তীৰ্ণ হ'লে লাভ কৰিব ই ৰিক্সা চিলাই মেচিন আৰু কেৱল আবেদন কৰক আৰু লাভ কৰক ই ৰিক্সা আৰু চিলাই মেচিন 80% চৰকাৰী অনুদানত ই ৰিক্সা লাভ কৰিব আপুনি আৰু 80% চৰকাৰী অনুদানত চিলাই মেচিনো লাভ কৰিব ফেশ্বন ডিজাইনিং মেচিন আৰু অট'মেটিক পেপাৰ প্লেট মেকিং মেচিনো লাভ কৰিব চৰকাৰৰ ফালৰ পৰা 17 জানুৱাৰীৰ ভিতৰত কৰিব লাগিব আপুনি এই আবেদন প্ৰক্ৰিয়া আৰু যদি আপুনি এই আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰে তেনেহ'লে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই 17 জানুৱাৰীৰ ভিতৰত যদি আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰে তেতিয়া চিলাই মেচিন লাভ কৰিবলৈ সক্ষম হ'ব আৰু চৰকাৰে প্ৰদান কৰিব আপোনাক চিলাই মেচিন পাছৰ খবৰ এজন দক্ষ SP IPS বিষয়া আনন্দ মিশ্ৰই অসমৰ পৰা আনুষ্ঠানিকভাৱে বিদায় ল'লে আজি SP আনন্দ মিশ্ৰৰ চাকৰি এৰাৰ কাৰণ কি হঠাৎ আজি অসম এৰি বিহাৰ পালেগৈ আনন্দ মিশ্ৰ আৰু অসমৰ পৰা বিদায় আনন্দ মিশ্ৰ আজি শেষ দিন আৰু বিহাৰ মোৰ মাতৃ আৰু অসম মোৰ মাতৃৰ ভগ্নী এই কথা কৈ আনন্দ মিশ্ৰই বিদায় সভাত আৱেগিক হৈ পৰিল SP আনন্দ মিশ্ৰ IPS বিষয়াগৰাকী পুলিচৰ ইউনিফৰ্মে মোক জীৱনত সকলো দিছে মোৰ বাবে পুলিচ হৈছে জীৱনৰ আটাইতকৈ ডাঙৰ প্লেটফৰ্ম আপোনালোকৰ মৰম মই পাহৰিব নোৱাৰিম কোনো জীৱনত আৰু এই কথা কৈছে আনন্দ মিশ্ৰই লগতে কৈছে বিহাৰৰ উন্নতিৰ কাৰণে ঘৰলৈ যাবলৈ ওলাইছোঁ বুলি ভাবিছ SP আনন্দ মিশ্ৰ আৰু অসমবাসীয়ে কৰা মৰম জীৱনভৰ মনত ৰাখিব বুলি কৈছে কোনো কাৰণে পাহৰিব নোৱাৰিম বুলি